ডিয়ামু সিল্ক হাউস বেলতলা ব্রাঞ্চলৈ স্বাগতম জানালো। এয়া চাওক, কটন মিচিং সেট হয় আপনাদের চারিযোগ কটন মিচিং সেট, বিভিন্ন ধরনের কালারত দেখাইছো। যদি আপনাদের ভাল লাগে আমার পৰা এনেকুৱা ধরনের সেট লব পাৰিব 1000। এইযোৰ আহিব লাইট পার্পল কালারত, একই ছটা হৈছে সাইড পাৰি কাপোৰ যোৰ, আর আসলটো আহিব এনে ধরনের, আর মাজত এনে ধরে কাম করা থাকিব, পুরা পিওর কটন হয়। আর এইখন আহিব মেখেলা, লগত ব্লাউজ পিস থাকিব, আর এনেকুৱা ধরনের একটা পাৰি ব্লাউজ পিছত। এযোৰ দেখাইছো, এয়া চাওক, এইকেইটা আহিব ছটা সাইড পাৰি, খুব ধুনিয়া ছটা সাইড পাৰিকেইটা লগালে কাপোৰযোৰ খুব ভাল লাগিব। এইখন আহিব মেখেলা, মেখেলাৰ পৰা ওপৰলৈকে ধুনীয়াকে ফুলৰ কাম কৰা আছে। আৰু এয়া আহিব চাদৰখনৰ আচলটো, আৰু এনেদৰে মাজত আপোনাৰ মাল্টি কালাৰত বুটা বছা থাকিব, পিয়ৰ কটনৰ হয়, গৰমত পিন্ধিবৰ বাবে খুবেই আৰামদায়ক, 1000ত ল'ব পাৰিব। হোৱাইটত দেখুৱাইছোঁ, এইকেইটা আহিব ছটা সাইড পাৰি, এয়া আহিব চাদৰখনৰ আচলটো, মাজত এনেদৰে আপোনালোকৰ মাল্টি কালাৰত বুটা বছা থাকিব। এইখন আহিব মেখেলা, মেখেলাখনো খুব ধুনীয়া আৰু ওপৰলৈকে কাম কৰা আছে, এনেকুৱা এটা পাৰি ব্লাউজ পিছত পাব। আৰু এই কাপোৰযোৰ 1000ত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব। একদম ধুনীয়া এটা কালাৰ, এয়া আহিব ছটা চাইড পাৰি, এইখন আহিব মেখেলা, আৰু লগতে আহিব এয়া চাদৰখনত গোটেইখনতে কাম কৰা থাকিব, খুব ধুনীয়া এটা যোৰা। ভাল লাগিলে এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব কেৱল 1000ত। ব্লু কালাৰত এযোৰ দেখুৱাইছোঁ, এইকেইটা আহিব ছটা চাইড পাৰি কাপোৰযোৰৰ, এইখন আহিব মেখেলা, খুব ধুনীয়া এটা কালাৰ, আৰু এয়া কটনৰ হয়, পিয়ৰ কটন, পিন্ধিবলৈ বিৰাটেই আৰাম, ঠাণ্ডা হওক গৰম হওক ৰাফিজ কৰিবলৈও ভাল। এইখন চাদৰখন, চাদৰখনত এনেকৈ মাল্টি কালাৰত বুটা বছা থাকিব, ভাল লাগিলে কাপোৰযোৰ 1000ত আপোনালোকে ল'ব পাৰে।